উৎকট গৰমৰ মাজতে কোকৰাঝাৰৰ দুটাবাটো অঘটন সংঘটিত হৈছে। প্ৰচণ্ড গৰমৰ ফলতে শ্ৰেণীকোঠাতে সপ্তম শ্ৰেণীৰ এজন ছাত্ৰ ঢলি পৰাৰ খবৰ নারায়ণপুৰৰ দৰে খবৰ আহিছে। এবাৰ খবৰ আমি আপোনালোকক জনাইছো। খবৰ আহিছে কোকৰাঝাৰৰ পৰা, কোকৰাঝাৰৰ দুটামাত এই অঘটনটো সংঘটিত হৈছে। নেপালপাৰা এম ই স্কুলত এই অঘটনটো সংঘটিত হৈছে। শেৰফানগুৰি মডেল চিকিৎসালয়ত ছাত্ৰজনক ভৰ্তি কৰোৱা হৈছে। উৎকট গৰমৰ মাজতে এতিয়া বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ এনে বিড়ম্বনা। আমি দৃশ্যসমূহ আপোনালোকক জনাইছোঁ, দেখুৱাইছোঁ সেই ছাত্ৰজনক। এই ছাত্ৰজন বিদ্যালয়ৰ ভিতৰতে ঢলি পৰিছে কোকৰাঝাৰত, লগে লগে ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। উৎকট গৰমৰ বাবে ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত পাঠদানৰ সময়সীমা আগুৱাই দিয়া হৈছে। ঠিক তাৰ মাজতে এনেধৰণৰ কেইবা ঠাইতো অঘটন সংঘটিত হোৱাৰ খবৰ আহিছে আজিৰ দিনটোত। ইতিমধ্যে গ্ৰীষ্ম প্ৰৱাহৰ যি মাত্ৰা সেয়া বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। আজিৰ দিনটোত 40ৰ পৰা 42 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত চুবগৈ বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা আগজাননী আছে। আৰু কেইবাদিনলৈও ৰাজ্যত বৰষুণ নোহোৱাৰ কথাও ইতিমধ্যে প্ৰকাশ কৰি থৈছে বতৰ বিজ্ঞান কেন্দ্ৰই। আমি নারায়ণপুৰৰ পৰা আপোনালোকক ইতিমধ্যে খবৰ জনাইছোঁ। আমি সেই দুইটা দৃশ্য একেলগে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। নারায়ণপুৰত এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰী বিদ্যালয়ৰ শ্ৰেণীকোঠাতে ঢলি পৰিছে, আৰু ইফালে কোকৰাঝাৰৰ পৰা এজন ছাত্ৰক আপোনালোকে দেখিছে। আমি দুখনকৈ আপোনালোকক দৃশ্য দেখুৱাইছোঁ। এফালে নারায়ণপুৰ আপোনালোকে দৃশ্য দেখিছে, নারায়ণপুৰত এগৰাকী ছাত্ৰী অসুস্থ হৈ পৰিছে, অৰ্থাৎ শ্ৰেণীকোঠাতে ঢলি পৰে, তাৰপাছত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ইফালে কোকৰাঝাৰতো এজন ছাত্ৰ, নেপালপাৰা এম ই স্কুলৰ ছাত্ৰ এজন, বিদ্যালয়ৰ পাঠদান চলি থকাৰ সময়তে ঢলি পৰে। উৎকট গৰমৰ বাবে এতিয়া বিদ্যালয়সমূহত এনেধৰণৰ ছাত্ৰ ছাত্ৰীৰ বিড়ম্বনা দেখিবলৈ পোৱা গৈছে। ছাত্ৰ ছাত্ৰী ঢলি পৰিছে, আৰু এইবাবে ৰাজ্যৰ স্কুল শিক্ষা বিভাগৰ ফালৰ পৰা নিৰ্দেশনা দিয়া হৈছে যে পুৱা 7:30ৰ লগে লগে বিদ্যালয়সমূহত পাঠদান আৰম্ভ হ'ব, 12:30ৰ লগে লগে পাঠদান শেষ কৰিব লাগিব, পৰ্যাপ্ত পৰিমাণৰ খোৱা পানীৰ পৰা সকলো ধৰণৰ সা সুবিধা থাকিব লাগিব, ইলেক্ট্ৰিচিটিৰ সুব্যৱস্থা থাকিব লাগিব, বিদ্যুতৰ সুব্যৱস্থা নাথাকিলে পাৱাৰ বেকআপ পৰ্যন্ত থাকিব লাগিব যিসময়ত বিদ্যুৎ কৰ্তন কৰা হয়, তেনেধৰণৰ নিৰ্দেশনা দিয়া হৈছে। পৰ্যাপ্ত পৰিমাণৰ খোৱা পানীৰ সুবিধা কৰিবলৈ কৰ্তৃপক্ষক নিৰ্দেশনা দিয়া হৈছে। আৰু সেইসমূহৰ মাজতেও এতিয়া দুখনকৈ বিদ্যালয়ত ৰাজ্যৰ, এখন নারায়ণপুৰৰ পৰা আৰু আনফালে আপোনালোকে দেখিলে কোকৰাঝাৰৰ পৰা, এগৰাকী ছাত্ৰী নারায়ণপুৰত আৰু কোকৰাঝাৰত এজন ছাত্ৰ ঢলি পৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।